দুলিয়াজান কলেজৰ অভিমানী ছোৱালীজনী। দুলিয়াজান কলেজৰ অভিমানী ছোৱালীজনী, ইবাৰৰ পিছত সিবাৰ প্ৰস্তাৱ দিয়েই থাকিম। জাহ্নৱী গগৈ, প্ৰতিদিনে সন্ধিয়া হোষ্টেলৰ চাদৰ ওপৰত থিয় হৈ কাৰ বাবে কৰা মনতাৰ প্ৰাৰ্থনা? খিৰিকীৰ ফাঁকেৰে কাক চোৱা নিৰিবিলি সন্ধিয়া? আকৌ নতুন প্ৰভাত আহে, হেঙুলীয়া আভাৰ তলত সেইকেই ব্যস্ততা। তোমাৰ অনাকাংক্ষিত মৌনতা খেপিয়াই ক্লাছৰুমৰ লাষ্ট বেঞ্চত বহি প্ৰত্যক্ষ কৰোঁ। মোৰ কেন্দ্ৰবিন্দু মাথো তুমি আৰু তুমি। লাইব্ৰেৰীৰ কিতাপৰ সুবাসত বিলীন কৰিব খোজা জ্ঞান পিপাসু ছোৱালীজনী। কলেজ কেণ্টিনত বহি যেতিয়া গৰম ঠিকা চাওঁ চুমুক তোমাৰা, আহ কি প্ৰশান্তিৰ হোৱা! আৰু তোমাৰ ভিজা উদ্দুতা গোলাপৰ বাহিৰে তলে উজ্বলি উঠে। আৰু তোমাৰ মিঠা হুকুমল চাউনিটো কেণ্টিনৰ দুৱাৰ মুখৰ নাহৰৰ সুবাসেও ফেৰ মাৰিব নোৱাৰে। তুমি ধুনীয়াভাৱে হয়তো খন্তেক জিৰাবলৈ হাৰি হাৰিকৈ থকা বকুল কেইজোপাই ৰিঙাই মাতে। কলেজৰ বাহিৰলৈ ওলাই নাহিবা তুমি, দেখা হওঁতে বাৰে বাৰে ঘূৰি ঘূৰি চাই তোমাক। তেতিয়া মই কেনেকৈ সহ্য কৰিম কোৱা? জাহ্নৱী, তোমাৰ বাবে হয়তো কলেজৰ কাষৰ ফুটপাথত হাউলি আছে অলেখ সেউজীয়া। তোমাৰ অপূৰ্ব সুন্দৰতাক ঢাকি ৰাখে হালি জালি বতাহ বলে, সেই বতাহত ভাহি আহে তোমাৰ মেলা চুলিৰ সুগন্ধি। ওঠত ওলমি থকা খিলখিলীয়া হাঁহিয়েদি কাণত বাজি উঠে। অভিমান সামৰি এবাৰ নকোৱা তোমাৰ সপোনৰ পৰিধি, প্ৰাপ্তি জানো তোমাৰ শেষ লক্ষ্য। মোৰ হৃদয়ালিংগনো তোমাৰ ভাঞ্চিত নহয়, হৃদয়খন নিজেই খুৰুহুকি খুৰুকি শেষ কৰিম। ইচ্ছাকৃতভাৱে অৰ্পণ কৰিছো মোৰ সমস্ত সত্তা প্ৰেমৰ দেউ লগা ঘাটত। কিমান আৰু লুকাই লুকাই প্ৰত্যক্ষ কৰিম অভিমান অভিমানৰ আৱৰণ খুলি। জাহ্নৱী, এবাৰ উভতি চোৱা, মাথো মাথো এবাৰ।